আজি এই ডাউটনাট এপটো ডাউনলোড কৰক। ডাউটনাটে সামৰি ল'ব 6ৰ পৰা 12লৈকে আপোনাৰ সকলোবোৰ ক্লাছৰ মেথছ, ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজিৰ ডাউটসমূহ। সমাধান পোৱা যাব তাকো অসমীয়াত। কেৱল মাত্ৰ আপোনাৰ প্ৰশ্নটোৰ এখন ফটো তোলক, সেইখন ক্ৰপ কৰক আৰু লগে লগে ভিডিঅ'ত সমাধান পাওক। এনেধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে ডাউটনাট অসমীয়া ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰক। Hello everyone, আমাক এটা কোয়েশ্চনটো দিয়া হৈছে, find the smallest number by which each of the following numbers must be divided to obtain a perfect cube, 704. মানে আমাক কৈছে 704ৰ লগত সবতকৈ সৰু কোনটো নম্বৰ ডিভাইড কৰিলে আমি যোনটো আনচাৰ পাম সেইটো এটা পাৰফেক্ট কিউব হ'ব। ঠিক আছে, ফাৰ্ষ্টত আমি 704ৰ প্ৰাইম ফেক্টৰছবিলাক ওলাম প্ৰাইম ফেক্টৰাইজেশ্যন মেথড দি। ঠিক আছে, চোৱা তোমালোকে 704 2 দি ডিভাইড কৰিলে কিমান আহিব, 352। আকৌ 2 দি ডিভাইড কৰিম কিমান আহিব, 176। আকৌ 176ক 2 দি ডিভাইড কৰিলে কিমান আহিব, 88। এতিয়া আকৌ 88ক 2 দি ডিভাইড কৰিম, 44। আকৌ 44ক 2 দি ডিভাইড কৰিম, 22। আকৌ 22ক 2 দি ডিভাইড কৰিলে 11 আহিব। আৰু 11ক যদি আমি 11 দি ডিভাইড কৰোঁ কিমান আহিব, 1। তেতিয়া ফাইনেলি আমি কি পালোঁ, আমি পালোঁ 704ৰ ফেক্টৰছবিলাক প্ৰাইম ফেক্টৰছবোৰ কি পালোঁ আমি, 2×2×2×2×2×2×11। ঠিক আছে, এতিয়া চোৱা তোমালোকে ইয়াত তিনিটা, এই তিনিটা আমি যদি এটা গ্ৰুপ বনাই দিওঁ, এই তিনিটাটো আমি এটা গ্ৰুপ বনাই দিলোঁ, ঠিক তেনেদৰে এই তিনিটাটো আমি এটা গ্ৰুপ বনাই দিম, অকলে কোন বাচিলে। এটা পাৰফেক্ট কিউব হ'ব হ'লে তাৰ যোনবিলাক ফেক্টৰছ হয় মানে চিমিলাৰ ফেক্টৰছবিলাক আমি যদি তিনিটা তিনিটাকে গ্ৰুপ বনাই দিওঁ তেতিয়া এটাও ফেক্টৰ বাচি যাব নালাগে। কিন্তু ইয়াত চোৱা 11 বাচি আছে, যদি আমি 11 ইয়াৰ পৰা আঁতৰাই দিব পাৰোঁ তেতিয়া যোনকেইটা ফেক্টৰছ বাচিব সেইকেইটা গ্ৰুপ কৰিব পৰা যাব, সেইকাৰণে সেইটো এটা পাৰফেক্ট কিউব হৈ যাব। ঠিক আছে, এতিয়া 11 ইয়াৰ পৰা আঁতৰাবলৈ হ'লে আমি 704ক 11 দি ডিভাইড কৰিব লাগিব, সেইটো আমি লিখিম, দেৰফৰ দ্য স্মলেষ্ট নাম্বাৰ that needs to be divided with 704 for it to become a perfect cube is kiman hobo 11। ঠিক আছে, এইটো আমাৰ আনসার, মানে 704 লগত যদি আমি 11 ডিভাইড কৰি দিওঁ যোনটো আমি আনসার পাম সেইটো এটা পারফেক্ট কিউব হ'ব। ঠিক আছে, থ্যাংক ইউ।